Hello friends, সকলোকে স্বাগতম জানাইছো আৰু ভিডিওটো আৰম্ভ কৰিবলৈ লৈছো আৰু আজি ভিডিওটোত আপোনালোকক এটা বিহু বতৰত খোৱা ৰেচিপি আগবঢ়াম আৰু আপোনালোকে চাই কেনেকুৱা পায় মোক জনাব আৰু আপোনালোকৰ সাগে বিহু ভালে ভালে গল মোৰো ভালে ভালে গল বাৰু গতিকে আহক দেৰি নকৰো ভিডিওটোৰ মাজলৈ যাওঁ ৰেচিপিটোৰ কাৰণে এয়া কেইবিধমান শাক নৰসিংহ পিৰালি পালেং আৰু লগতে আছে মচুন্দৰী আৰু এয়া দেখিছে এটা ডাঙৰ মাগুৰ মাছ আছিল আৰু সেই মাগুৰ মাছটো আজি এনেধৰণে এয়া অকল নহৰু আৰু আদা দি বনাম আৰু এনেকৈ ধৰণে বনাবলৈ আপোনালোকে প্ৰথমতে এইখিনি মই মিক্সিত দি ল'লোঁ কুটি কুটি দিয়া নাই শাকবোৰ আৰু লগতে নহৰু আদাখিনিও ইয়াৰ লগতে পিচি ল'লোঁ এয়া মাছখিনি হালধি নিমখ সানি লৈ ফ্রাই কৰি লম আজি প্ৰথমতে উল্লেখ কৰিছো যে এটো হল বিহু বতৰত খোৱা ৰেচিপি এটো কাৰণে উল্লেখ কৰিছিলোঁ কাৰণ আমি বিহুৰ দিনা আচলতে গৰু বিহুৰ দিনা এশ এবিধ শাকেৰে আমি আচলতে খাওঁ নহয় জানো গতিকে ময়ো আজি এই আচলতে গোটেই বহাগৰ মাহটোৱে আচলতে এনেকৈ খাই থাকিব পাৰি এশ এবিধ শাক একেদিনাই যে খাব লাগে কোনো কথা নাই দুই তিনিবিধ মিহল কৰি আমি তেনেধৰণে খাই থাকিব পাৰোঁ মই আজি তিনিবিধ শাক ব্যৱহাৰ কৰিছোঁ আৰু শাকেৰেই খাম আৰু এই বহাগ মাহত খালে আচলতে কোৱা শুনো এইটো এটা ঔষধৰ দৰেই হয় এনেধৰণে পাচলিবোৰ আচলতে শাক পাচলি মিহলাই এনেকৈ খাই থাকিব লাগে গতিকে ময়ো আজি এনেকৈ মাগুৰ মাছ আছিলে যিহেতু সেইকাৰণে এইটো ৰেচিপি মই বনালোঁ আৰু আপোনালোকলৈ বুলি আগবঢ়ালোঁ কেনেকুৱা পাইছে মোক জনাব একেবাৰে চিম্পল আৰু খুব কম মচলা মচলা মই একেবাৰে ব্যৱহাৰ নকৰোঁ বুলিব পাৰি কম মচলাৰে বনালোঁ গতিকে খাবলৈ খুব বেছি ভাল হয় আৰু গতিকে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে যদি ফেচবুকত চাই আছে তেনেহ'লে ফ'ল' কৰি দিবলৈ নাপাহৰিব আৰু যদিহে ইউটিউবত চাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা কৰিলোঁ নৰসিংহ মচুন্দৰী আৰু পিৰালি পালেঙৰ আচলতে কম্বিনেশ্যনটো খুব বেছিয়ে ভাল লাগিছিলে মই এয়া চব অকণমান বেছি ডাঠ হোৱাৰ কাৰণে আকৌ অলপ পানী দি দিলোঁ আৰু এনেকৈ আৰু অলপ উতল অহাৰ পাছত মাছকেইটুকুৰা ফ্ৰাই কৰা মাছকেইটুকুৰা আকৌ দি দিলোঁ আৰু এনেধৰণেই মোৰ আজি ৰেচিপি হৈ গ'ল এয়া চব গৰমে গৰমে আচলতে গোন্ধটো বহুত বেছি ভাল হয় খাবলৈ বহুত বেছিয়ে টেষ্টি হয় আপোনালোকেও যিসকলে আজিলৈকে এনেধৰণে খোৱা নাই তেনে তেওঁলোকে আপোনালোকে ট্ৰাই কৰি চাব পাৰে এবাৰ এনেধৰণে বিভিন্ন ধৰণৰ ঔষধি গুণযুক্ত শাকবোৰ আমি বিভিন্ন ধৰণে জুতি লগাই আচলতে খুৱাব লাগে পেট মোৰ ভালে থাকে সৰু সৰু ল'ৰা ছোৱালীক আচলতে এতিয়াৰ পৰাই খুৱাবলৈ যত্ন কৰিব লাগে মই মোৰ ল'ৰাকো খুৱাবলৈ চেষ্টা কৰোঁ